নমস্কার সকলকে রঙালী বিহুর শুভেচ্ছা জানাইছো। আজি মই উপস্থিত আছো অসমৰ এজন চিৰপৰিচিত ব্যক্তি সৰ্বানন্দ সোণোৱালৰ জগ্নগাঁও বিন্ধাকটা মুলুক গাঁৱত। বিন্ধাকটা মুলুক গাঁৱত সোণোৱাল কছাৰী যিসকল জনগোষ্ঠীৰ লোক আছে, এই লোকসকলে হাইদাং হুঁচৰি পৰিৱেশন কৰি আছে। বৰ্তমান হাইদাং হুঁচৰি পৰিৱেশন চলি মই উপস্থিত আছো আৰু মোৰ সহযোগে পোনে পোনে দেখাব এয়া হাইদাং হুঁচৰি পৰিৱেশন কৰা দৃশ্য। সমগ্র অসমতে বহাগৰ প্ৰথম বহাগৰ পৰাই আমাৰ গৰু বিহু হয়। গৰু বিহুৰ প্ৰথম গধূলিটোতে আমাৰ হাইদাং হুঁচৰি আৰম্ভ হয় সোণোৱালসকলৰ, আৰু এনেকৈ আমি সাত বিহু সাত দিনৰ কাৰণে আমি হাইদাং হুঁচৰি পালন কৰোঁ। প্ৰায় আমাৰ সোণোৱাল গাঁওবিলাকত এনেদৰে হাইদাং হুঁচৰি সাতদিনলৈকে আৰম্ভ হয় আৰু শেষৰ দিনা আমি যি মিৰিপুহি ওলোৱা বুলি কয় তেনেকৈ শেষ কৰোঁ। আমি দুমাহী ৰঙালী বিহু নতুন ৰং হৈছে মাটিৰে মুলুকগাঁও জেতি দুৰ্গীয়া ভকতসকল হয় কৈছে আপোনাসকলে ভাত কাপোৰ ধন্দা নাই বুলি ঘৰে ঘৰে আৰু পৰম্পৰা ৰক্ষা কৰি আৰু আজি আৰু ধুনীয়াকৈ আৱাহন পাইছে আৰু কৈছে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ মহামায়া এই চাৰিহাল গোসানী আৰু শিৱ পাৰ্বতী গোসানী মাতৃসকলৰ ভগৱতীৰ চৰণে দিলে। অসমৰ অন্যতম ভূমিপুত্ৰ সোণোৱাল জনগোষ্ঠীয়ে আদি পুৰুষৰ পৰা যুগাত্মক পিতৃপুৰুষসকলে দেখুৱাই যোৱা যি পৰম্পৰা, সেই পৰম্পৰাক ৰক্ষা কৰি প্ৰত্যেক বছৰে সোণোৱাল কছাৰীসকলৰ যি বাধ্য দেৱতাৰ পূজা অৰ্চনা হয়, শিৱ পূজাৰ শিৱৰাত্ৰিৰ দ্বিতীয় দুৰ্বাৰটোৰ পৰা বাধ্য দেৱতাক পৃথিৱীলৈ ধৰাধামলৈ নমাই অনা হয় আৰু সেই দিনটোৰ পৰা আৰম্ভ কৰি সোণোৱাল কছাৰীসকলে সোমবাৰ দিনটোত সোণোৱাল কছাৰী যি পৰম্পৰাগত বলি বিধানৰ যিখিনি কৰ্ম বাধ্য মন্দিৰত ভৰি আঁৰত সেই কৰ্মখিনি কৰা হয় আৰু মঙলবাৰ দিনাখন সৰগৰ পৰা অপেশ্বৰী দেৱী গোসানী মাতৃসকলক আৰু শিৱ পাৰ্বতী দেৱতাক নমাই আনি সেইদিনাখনেই আমাৰ বাধ্য মন্দিৰত মূল পূজাৰীৰ ঘৰত হাইদাং হুঁচৰি গীত প্ৰকাশ কৰা হয় আৰু মূল মন্দিৰত আমাৰ হাইদাং গীত বিশেষকৈ প্ৰকাশ কৰা হয়। হাইদাং গীতখিনিয়ে প্ৰকৃতিৰ লগত সম্পূৰ্ণভাৱে জড়িত আমাৰ সংস্কৃতি পৰম্পৰা আৰু এই হাইদাং গীত প্ৰকাশ কৰাৰ পাছতে আমাৰ হুঁচৰি যাক হাইদাং হুঁচৰি বুলি কয় সেই হাইদাং হুঁচৰি গীত প্ৰকাশ কৰা হয়। নাই আমি সকলোকে আবাহন জনাওঁ, দেৱ দেৱতাসকলক আশীৰ্বাদ বিচাৰোঁ আৰু সকলো দেৱ দেৱতাই প্ৰকৃতিৰ চৰণত থাকি আমাক যেনেকৈ ভৰলী হাবুকি বৰদৈচলা চতাই কমলা ৰতি ৰয়ামতি ৰহেদৈ বাঁহপাতি বিচন্দৈ এই নভিনী লক্ষ্মীয়ে প্ৰকৃতিৰ অনেকখিনি বিপদ আপদৰ সময়ত আমাক এই গীত মাত প্ৰকাশ কৰিলে। এই গীত মাতৰ যোগেদি আমাক মনুষ্য এই প্ৰকৃতিৰ পোষত সকলো জীৱচক্ৰ স্থায়ী জীৱ ৰক্ষা কৰিব বুলি এটা আখ্যান আছে আৰু এইখিনিতে উৰণ বুৰণ গজন ভ্ৰমণ এই চাৰিমুখী জীৱক পৰিত্ৰাণ দিবৰ কাৰণে আমাৰ এই গীতবোৰ আৰু এই গীতবোৰৰ যোগেদি আমাৰ চৰা চহা সৰল সহজ সোণোৱাল কছাৰী গাঁৱলীয়া সমাজে অতি শক্তি পায় আৰু এই শক্তিৰ যোগেদি তেওঁলোকে প্ৰথম কৃষি কৰ্ম কৰিবৰ কাৰণে যিখিনি আমাৰ লক্ষ্মী আইৰ যিখিনি আবাহন সেই লক্ষ্মী আইৰ আবাহনখিনিকো কৰে আৰু সকলোৱে আমাক যেনেকৈ নদন বদনেৰে ইজনে সিজনৰ হাত মিলাই বুকু জোৰাই খাইবলৈ থাকিবলৈ যি ভাতৃত্ববোধৰ যি বান্ধন আমাৰ সকলো সোণোৱাল কছাৰী বংশ পৰিয়াল সৈতে গোটৰ সৈতে সকলোৱে একগোট হৈ এই বহাগৰ সাতটা দিন আমি অতি উলহ মালহেৰে আমাৰ এই হাইদাং হুঁচৰি গীত প্ৰকাশ কৰি প্ৰতি ঘৰে ঘৰে গৈ আশীৰ্বাদ আবাহন কৰোঁ আৰু গৰখীয়া ভকতসকলে ইনাই দিনাই হাস্য দাস্য কৰি গীত গায় টকা বাঢ়ি লৈ তাল ঢোল লৈ যেনেকৈ গীত মাত প্ৰকাশ কৰে সেই গীতৰ প্ৰকাশৰ মাধ্যমতেই এই গৃহখনৰ এই গাঁওখনৰ নতুন বছৰ আহিবলগীয়া যিখিনি আপদ বিপদ বিঘিনি কালদুখ দুৰ্গদুখ আৰু প্ৰকৃতিৰ যিখিনি বতাহ বৰষুণ ধুমুহা শিলাবৃষ্টি আৰু অন্যান্য প্ৰকৃতিৰ যিখিনি অনেকখিনি লোকচান থাকে সেই লোকচানখিনিকো যেন দূৰীকৰণ কৰিবৰ কাৰণে আমি দেৱতা গোসানী মাতৃ ভগৱতী আইৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আৰু সেই প্ৰাৰ্থনাৰ প্ৰতি সন্তুষ্ট হৈ কলিয়াই গোসানীয়ে আমাক সকলো ফালৰ পৰা আশীৰ্বাদ দিয়ে আৰু শিৱ পাৰ্বতীয়ে যি প্ৰকৃতিৰ দেৱতা হয় আমাক এই প্ৰকৃতিৰ চৰণত নীতি কৰ্ম ধৰ্ম পৰম্পৰা ৰক্ষা কৰি নিজ পৰম্পৰা শক্তিশালীভাৱে ৰক্ষা কৰে এটা আমাক সাহস দিয়ে আৰু সেইখিনিকে আমি সোণোৱাল কছাৰীসকলে যুগ যুগান্তৰ পৰা আমাৰ হাইদাং হুঁচৰি গীত আৰু হাইদাং গীত প্ৰকাশ কৰি এই নতুন বছৰৰ নতুন দিনত বসন্ত ঋতুত আমি প্ৰকাশ কৰোঁ। পৰম্পৰা
কৌতাল ধারিণী ধারী আগত বরাল পাশর গোগোয়ারী ভাই ককায় বংশ পরিয়াল নন্দে পন্দে জলত কাপড়ে হরে হরে কৃদয় অয় কোনে হরে যায় হরে হরে কৃদয় অয় কোনে হরে যায় হরে হরে মাজল কাপড়ে তামোল লয়ান খাং হয় পান লয়ান খাং তামোল লয়ান খাং হয় পান লয়ান খাং তামোল লয়ান হরে হরে মাজল কাপড়ে ওই বাই হে বাই ওই মোমায় রুয়াবা ওই বাই হে বাই